stressful. No, no, সকয় ভেটি হয় না ভাই এটো ডাঙৰ আছে যথেষ্ট ফুকুলা হৈ গ'ল যথেষ্ট ডাঙৰ বহুত ডাঙৰ হয় তুমি ধৰিব পৰা কাপোৰ হ'ব লাগিব সেইফালে ফাক এটা আছে এইটো হ'ব নাই যোৱা টচ দেখাই দিছো মই এইফালে সোমাই গৈছে মই যে তোমাক কৈছিলো নে তই এনেই চোৰাই নাথাকিবি চুৰি নাথাকিবি ঘপক ঘপককে মানুহ শুনি চাই যায় নে হেৰি ওলাই আছে হ'ব ইমান কৰি আছো এতিয়া বেলেগ ডাঙৰ দেই বেলেগ ডাঙৰ তুলিলো নহয় মই চাই বোলে হেৰি ৰবা গৈ চাই ভাল ফেট চেট নাই তোলা নহয় নাই কৰা যথেষ্ট ডাঙৰ কেনেকে ধৰিছে এই দে
যা যা শুন অ শুন যা কি তোস পানি না মাই দেবা সিনা যা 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 কইছ নে অকমান দে রবয় তা পা যাব না গলে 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 হই আ গলে হই গলে গলে